14 ফুট উচ্চতাৰ দেৱী দুৰ্গাৰ প্ৰতিমাৰে টিহুত 120 সংখ্যক টিহু বাৰোৱাৰী দুৰ্গা পূজাৰ প্ৰস্তুতি তুংগত। সমগ্ৰ ৰাজ্যতে এতিয়া চলিছে মা দুৰ্গাক আদৰাৰ প্ৰস্তুতি। ৰাজ্যৰ আন আন প্ৰান্তৰ সমান্তৰালকৈ নলবাৰী জিলাৰ টিহুতো চলিছে শাৰদীয় দুৰ্গোৎসৱৰ প্ৰস্তুতি। টিহুৰ ঐতিহ্যমণ্ডিত 120 সংখ্যক টিহু বাৰোৱাৰী দুৰ্গা পূজাৰ প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ। নামনি অসমৰ এখন অতি পুৰণি পূজা হিচাপে খ্যাত টিহুৰ দুৰ্গা পূজাত সু উচ্চ ৰাৱণ দাহন কাৰ্যসূচী, সাংস্কৃতিক অনুষ্ঠান আদিৰ লগতে ভক্তসকলক আকৃষ্ট কৰিবলৈ বিভিন্ন ধৰণৰ কাৰ্যসূচীৰ আয়োজন কৰিছে উদ্যোক্তাই। এয়া ঐতিহ্যমণ্ডিত টিহু বাৰোৱাৰী দুৰ্গা পূজাৰ এইবাৰৰ সকলো কাৰ্যসূচীৰ প্ৰস্তুতি প্ৰায় আগবাঢ়িছে। আমাৰ ৰভাৰ মঞ্চৰ বিভিন্ন মণিহাৰী মিঠাইৰ দোকানৰ কামবিলাক আৰম্ভ হৈছে আৰু আমাৰ কাৰিকৰে ইতিমধ্যে আমাৰ মূৰ্তি সম্পূৰ্ণ কৰাৰ কাৰণে আগবাঢ়ি আছে। বৰ্তমান মূৰ্তি ৰং দিয়া নাই, বাকী আমাৰ যাৱতীয় ব্যৱস্থাপনা আমি সুচাৰুৰূপে আগবাঢ়িছোঁ। আমি আশা ৰাখিম এইবাৰ দুৰ্গা পূজা বিগত বৰ্ষ দুৰ্গা পূজাতকৈ অলপ অধিক উন্নত মানৰ হ'ব বুলি আমি বিশ্বাসী। প্ৰতি বছৰে দশমী পূজাৰ দিনাখন ৰাৱণ দাহন কাৰ্যসূচীত কেইবা সহস্ৰাধিক ভক্তৰ সমাগমেৰে জনসমুদ্ৰত পৰিণত হয় টিহুনগৰ। টিহুৰ ঐতিহ্যমণ্ডিত দুৰ্গা পূজাৰ স্বাভিমানী দুৰ্গা পূজাৰ ৰাৱণ দাহন, ৰাৱণ দাহন এইবাৰ বহুত উচ্চ মানদণ্ডৰে কৰাৰ কাৰণে আমি প্ৰয়াস কৰিছোঁ। আমাৰ যিসকল স্থানীয় যুৱ বন্ধুই আমাৰ এই ৰাৱণ প্ৰস্তুত কৰে, ৰাৱণটো বনায়, তেওঁলোকে ইতিমধ্যে বহুত কষ্ট কৰি ৰাৱণটো প্ৰায় 70 ফুট উচ্চতা ৰাৱণ প্ৰস্তুত কৰি আছে। আৰু আমাৰ দুৰ্গা পূজাত আমাৰ জনপ্ৰিয় কণ্ঠশিল্পী ভৃগু কাশ্যপ থাকিব, শুৱালকুছিৰ নাট্যদলে নাট প্ৰদৰ্শন কৰিব, লগতে আমাৰ অসমৰ বাহিৰৰ আমাৰ যুৱচামে কেলকাতাৰ কিবা জিলিয়া দে এগৰাকী কণ্ঠশিল্পীকো নিমন্ত্ৰণ কৰিছে। লগতে ইয়াৰ লগত সক্ষিক দিশৰ আমাৰ চিত্ৰাংকন প্ৰতিযোগিতা, কবিতা আবৃত্তি আৰু শিল্পীসকলৰ কাৰণে আধুনিক নৃত্য প্ৰতিযোগিতা, লগতে আমাৰ এইবাৰ ধৰ্মৰ প্ৰতি যিহেতু ৰাইজৰ আস্থা বাঢ়ি গৈছে, এইবাৰ ধৰ্মীয় আমাৰ নামতি দৰঙৰ এগৰাকী উচ্চ ভাল তাৰমানে এগৰাকী নাগাৰ নামৰ পাঠকনি ইয়াত প্ৰথম দিনাখনে আমাৰ ইয়াত নাগাৰ নাম প্ৰদৰ্শন কৰিব। নলবাৰীৰ পৰা ৰাজেশ বৈশ্যৰ ৰিপৰ্ট, লোকেল 18।